অস্ত্ৰ এ আই ডি এফ দল এতিয়া আমি নাইফেল কৰিছোঁ এতিয়া সেইকাৰণে তেওঁ চাৰিওফালে সৰু আজমল বিচাৰি আছে সৰু সৰু আজমল বিচাৰি ডাঙৰজন গুচি গ'ল ডাঙৰজনক আমি বিলাই দিলোঁ এতিয়া তেওঁ জুনিয়ৰ আজমল বিচাৰি আছে আৰু সেইকাৰণে যেতিয়া গুৱাহাটীত বাগপানী হয় তেওঁ মেঘালয়খনে চায় ইয়াত তেওঁলোকৰ উজনি অসমত তেওঁলোকে ৰাস্তাত বনাব পৰা নাই তেওঁ এটা বিশেষ সম্প্ৰদায় টাৰ্গেট কৰে সেই গোটেই খেলটো কিন্তু ৰাইজে বুজি পাইছে মোৰ ওচৰত বহুত নৱপ্ৰজন্ম ল'ৰা ছোৱালী আহে আৰু তেওঁলোকেও কৈছে যে সাংসদ মহোদয় আপুনি চিন্তা নকৰিব আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সাম্প্ৰদায়িক জালত আমি ভৰি নিদিওঁ আমি বুজি পাইছোঁ তেওঁ কি কৰিবলৈ বিচাৰে আমি তেওঁলোকৰ জালত ভৰি নিদিওঁ আমি গম পাই গৈছো কি যদি এটা কাম এইখন চৰকাৰে কৰিছে নিজৰ পৰিয়ালৰ সদস্যৰ নামত প্ৰত্যেক জিলাৰ ভিতৰত মাটি কিনিছে এটা জিলাত তেওঁলোকে এৰি দিয়া নাই য'ত তেওঁলোকে মাটি কিনা নাই যত ধৰক আমাৰ দলীয় সতীৰ্থসকলৰ ক্ষমতা ময়ো ওচৰৰ পৰা দেখা পাইছো মোৰ পিতৃ পোন্ধৰ বছৰ অসমৰ মুখ্যমন্ত্ৰী আছিল দুবাৰকৈ এই মন্ত্ৰী আছিল কিন্তু অসমত ক'তো আমাৰ নামত বাগান লোৱা নাই মোৰ মাৰ নামত ক'তো নিউজ চেনেল খোলা নাই মোৰ বাৰ নামত ক'তো প্ৰাইভেট ৰিজৰ্ট খোলা নাই মোৰ পৰিবাৰৰ নামত ক'তো হালচাৰ প্ৰাইভেট স্কুল খোলা নাই এয়া হৈছে আমাৰ আদৰ্শ কংগ্ৰেছৰ আদৰ্শ যে আমি ৰাজনীতিত আহিছোঁ ৰাইজৰ মাজত থাকি অসমৰ জনসাধাৰণক আগুৱাই লৈ যাবলৈ ৰায়ক তৰুণ গগৈদেৱে সদায় কৈছিল যে অসম তেতিয়াহে আগবাঢ়ি যাব যেতিয়া অসমৰ চকে কোনে গাঁৱৰ ভিতৰত আমি ৰাস্তা ঘাটবোৰ ভাল ক'ব পাৰিম দলংবোৰ প্ৰকীকৰণ কৰিব পাৰিম মহিলাসকলক সৱলীকৰণ ক'ব পাৰিম যুৱকসকলক সংস্থাপন দিব পাৰি আমাৰ শিক্ষা ক্ষেত্ৰত আধুনিক ৰাস্তা ৰাস্তাৰে আমি আগুৱাই লৈ যাব পাৰি তেতিয়াহে গৈ অসম আগবাঢ়ি যাব কিন্তু বৰ্তমানৰ সময়ত যিসকল নেতৃত্বত আছে চৰকাৰৰ নেতৃত্বত আছে তেওঁলোকে নিজকে সেৱক নাভাবে তেওঁলোকে নিজকে এজন ৰজা ভাবে অঁ ৰজাৰ দৰে তেওঁলোকৰ ব্যৱহাৰ আজি ৰজাৰ দৰে আমাৰ ওপৰত অন্যায় কৰিছে যদি কিছুমান দল সংগঠন প্ৰতিবাদ কৰিবলৈ বিচাৰে তেতিয়া সেই ৰজাই সেই দল সংগঠনৰ পৰা বন চহী কৰায় যদি মহিলাসকলে আমাৰ সভালৈ আহিবলৈ বিচাৰে তেতিয়া সেই মহিলাসকলক অনুৰোদয় আঁচনি কাটি দিম তাৰ ভাবুকি সেই ৰজা তেওঁলোকে দিয়ে যদি সাংবাদিকসকলে কঠোৰ প্ৰশ্ন সোধে সেই সাংবাদিকসকলৰ চাকৰিৰ পৰা তেওঁক ওলাই দিয়ে এনেধৰণৰ আচৰণ বৰ্তমানৰ অসমৰ ৰজাই আৰু সেইকাৰণে ৰাইজে এতিয়া কবলৈ আৰম্ভ কৰিছে যিদৰে তেওঁলোকে যোৰহাট লোকসভা সমষ্টিৰ সময়ত কৈছে আজি একেইখিনি চাৰিওফালে কবলৈ আৰম্ভ কৰিছে সেয়া হৈছে চিন্তা নকৰিব আপোনালোকৰ চৰকাৰ আহি আছে কিন্তু মই আমাৰ দলৰ সতীৰ্থসকলক কবলৈ বিচাৰো এই যে ৰাইজে এনেদৰে কথাবোৰ ক'বলৈ আৰম্ভ কৰিছে নিশ্চয় এইখিনি কথা চৰকাৰৰ কাণত কৰিছে মুখ্যমন্ত্ৰী মহোদয়ৰ কাণত পৰিছে আৰু তেওঁলোকে জানে যে মাত্ৰ ডেৰ বছৰ আছে নিজৰ চৰকাৰ বচাবলৈ আৰু সেইকাৰণে তেওঁলোককতো বহি থকা নাই তেওঁলোককতো বহি থাকিব নোৱাৰে নিশ্চয় নিজৰ গাড়ী বচাবলৈ হ'লে তেওঁলোকে আপোনাৰ চেষ্টা কৰিব আৰু যিকোনো পৰ্যায়লৈকে যাব পাৰে আৰু সেইকাৰণে মই আপোনালোকক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যে যদিও পৰিস্থিতি ভাল যদিও পৰিৱেশ ভাল ৰাজনীতিত কোনদিনা আমাৰ দলৰ ভৱিষ্যত সলনি হৈ যায় বা পৰিৱেশৰ বিতৰণ সলনি আহে পৰিৱৰ্তন আহে আমি ক'ব নোৱাৰোঁ আপোনালোকে মোক নিজৰ মাজত দেখা পাব আমি ভাবোঁ যে লখিমপুৰ ধেমাজি জিলাৰ ভিতৰত কংগ্ৰেছ দল কিমান সক্ৰিয় কিমান শক্তিশালী কিন্তু যেতিয়াই প্ৰদেশ কংগ্ৰেছসকলৰ পৰা যেতিয়াই বিশাৰত কংগ্ৰেছ কমিটিৰ দ্বাৰা আমি লখিমপুৰ ধেমাজিত যেতিয়া আমি সভা দিওঁ তেতিয়া প্ৰত্যেকবাৰ আমি দেখা পাওঁ যে লখিমপুৰ আৰু ধেমাজি জিলাৰ ভিতৰত কংগ্ৰেছ দল শক্তিশালী হৈ আছে প্ৰত্যেক মণ্ডলত কংগ্ৰেছ জীয়াই আছে আৰু আজি বহুত আমাৰ বয়োজ্যেষ্ঠসকল যিসকলে মোৰ প্ৰায় প্ৰত্ৰীৰ লগত কাম কৰিছে তেওঁকো ওচৰ পাজত পাইছোঁ আৰু তেওঁলোকৰো আজি আশীৰ্বাদ পোৱাৰ পিছত মই নিজকে ধনে ভাবিছোঁ আৰু সকলো মই উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ মোক মনত পৰে যে যেতিয়া যোৰহাট লোকসভা নিৰ্বাচনৰ প্ৰচাৰ চলি আছে সেই সময়ত মই সাংবাদিকসকলক কৈছোঁ যে মই নিজকে অলপ অভিমানু দৰে মই ভাবোঁ কিয়নো অভিমানুও যেতিয়া সোমালে চক্ৰবৃহত তেতিয়া আজি নিজকে অকলে ভাবে ময়ো যেতিয়া নিৰ্বাচনত সোমাইছিলোঁ হুঁহাহক বাওঁ সহ যিসকল আছিলে নিৰ্বাচনৰ কিছুদিনৰ পিছত দেখা পালোঁ যে তেওঁলোকে নাইকিয়া আৰু মই আকৌ অকলশৰীয়া তেতিয়া ময়ো ভাবিলোঁ যে যোৰহাট লোকসভা নিৰ্বাচনত আমি জিকিব পাৰিমনে কিন্তু ৰাইজে এটা কথা প্ৰথম দিনৰ পৰাই কৈ আছে যে চিন্তা নকৰিব আপুনি জিকিব আৰু সেইটোৱে প্ৰমাণ হ'ল যে মহাভাৰতৰ অভিমন্ন আৰু আমাৰ এই অসমৰ ক্ষেত্ৰত যথেষ্ট পাৰ্থক্য আছে আমাৰ এই ক্ষেত্ৰত যেতিয়া আমি অসমৰ যোৰহাট লোকসভা নিৰ্বাচনত আমি আগবাঢ়ি গ'লোঁ তেতিয়া মহাভাৰতৰ অভিমন্যুতকে পৃথক মই দেখিলোঁ যে সমগ্ৰ অসমবাসী ৰাইজৰ মৰম আৰু আশীৰ্বাদ আমাৰ লগত আছে আপোনালোকে নিজে ক'লে যে ধেমাজি জিলাৰ ভিতৰত যিসকল আছিলে লখিমপুৰ জিলাত যিসকল আছিলে তেওঁলোকে আমাৰ হৈ শিৱসাগৰলৈ গ'ল আমাৰ হৈ মাজুলীলৈ গ'ল আৰু সেইকাৰণে যি বিজেপি দলে ভাবিছিল যে আমাক তিনি লাখ বা ডেৰ লাখ ভোটৰ ব্যৱধানত পৰাজিত কৰিব শেষতকৈ তেওঁলোকৰ অহংকাৰৰ পতন হ'ল আৰু ডেৰ লাখ ব্যৱধানৰ পৰা তেওঁলোকক হিচাপে